নমস্কাৰ বন্ধু বান্ধৱীসকল মই জ্ঞানপথ নামৰ চেনেলটোৰ জৰিয়তে আজি আপোনালোকৰ আগত মেকিং অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰতীয় সংবিধানৰ নিৰ্মাণৰ বিষয়ে কিছু কথা জানিম আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এই ভিডিঅ'টো মই দুটা পাৰ্টত আলোচনা কৰিম প্ৰথম পাৰ্টত আমি যিমানখিনি পাৰোঁ সেইখিনি কভাৰ কৰিব চেষ্টা কৰিম আৰু দ্বিতীয় পাৰ্টত এই ভিডিঅ'টো সমাপ্ত কৰিম বুলি আশা ৰাখিছোঁ আপোনালোকৰ সহায় সহযোগিতা পাম বুলি আশা ৰাখি আজি এই ভিডিঅ'টি ইয়াতে আৰম্ভ কৰিছোঁ আজি আমি সম্পূৰ্ণ অসমীয়াত ভাৰতীয় সংবিধান অৰ্থাৎ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ নিৰ্মাণ সম্পৰ্কে আলোচনা কৰিম ভাৰতবৰ্ষ এনে এখন দেশ য'ত নানা জাতি উপজাতি বিভিন্ন ধৰ্মাৱলম্বী আৰু বিভিন্ন সংস্কৃতিৰ লোকে বসবাস কৰে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পাছত স্বতন্ত্ৰভাৱে ৰাষ্ট্ৰ পৰিচালনা কৰিবলৈ এখন সংবিধানৰ প্ৰয়োজন হয় ভাৰতবাসীৰ এই সপোন বাস্তৱত ৰূপায়িত কৰিবৰ বাবে কেইবাটাও পৰ্যায় অতিক্ৰম কৰিব লগা হৈছিল অৱশেষত অশেষ কষ্টৰ বিনিময়ত ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰি 1950 চনৰ 26 জানুৱাৰীত কাৰ্যকৰী কৰা হৈছিল 1950 চনৰ 26 জানুৱাৰীত ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হৈছিল ভাৰতীয় সংবিধানখন এখন পৃথিৱীৰ আটাইতকৈ ডাঙৰ লিখিত সংবিধান তথা দীঘল সংবিধান প্ৰত্যেক বছৰ 26 জানুৱাৰী 26 জানুৱাৰী দিনটো সকলো দেশবাসীয়ে আমি গণতন্ত্ৰ দিৱস বা ৰিপাব্লিক ডে হিচাপে পালন কৰোঁ মহান ব্যক্তিসকলে সম্পূৰ্ণ 2 বছৰ 11 মাহ 18 দিন সময় লৈ এই সংবিধানখন প্ৰস্তুত কৰিছিল 2 years 11 month 18 days সময় লৈছিল এই সংবিধানখন প্ৰস্তুত কৰোঁতে সংবিধান প্ৰস্তুত কৰা সংবিধান সভাৰ গঠন হৈছিল 1946 চনত 1946 কনষ্টিটুৱেণ্ট যিটো এছেম্বলি সেইখন গঠন কৰা হৈছিল 1946 চনত কিন্তু ডেমক্ৰেটিক সংস্থা আৰু অধিকাৰৰ বিকাশ প্ৰক্ৰিয়া সংবিধান সভা গঠনৰ বহু আগৰ পৰাই আৰম্ভ হৈছিল 1858 চনৰ পৰাই বিভিন্ন অধিনিয়মৰ মাধ্যমেৰে ব্ৰিটিছ ইণ্ডিয়াত সংবিধানৰ তত্ত্ব স্থাপন কৰাৰ প্ৰয়াস কৰা হৈছিল ইয়াৰ ভিতৰত প্ৰধান কেইখনমান যি অধিনিয়ম তাৰ বিষয়ে আমি তলত চাওঁ আহক প্ৰথম অধিনিয়ম আছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 দ্বিতীয় ইণ্ডিয়ান কাউন্সিল এক্ট 1861 তৃতীয়তে ইণ্ডিয়ান কাউন্সিল এক্ট 1892 চতুৰ্থতে ইণ্ডিয়ান কাউন্সিল এক্ট 1909 আৰু পঞ্চমত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 এইকেইখন অধিনিয়ম 1858 1858 চনৰ পৰাই 1919 চন সময়ৰ ভিতৰত স্থাপন কৰা হৈছিল ব্ৰিটিছসকলে বিশেষকৈ এই এক্টসমূহত ব্ৰিটিছ চৰকাৰে ভাৰতৰ লোকসকলক সংলগ্ন কৰা নাছিল এই এক্টসমূহ কেৱল কলনিয়েল বা ইংৰাজসকলৰ সপক্ষে ইণ্টাৰেষ্টৰ বাবে গঠন কৰা হৈছিল ভাৰতীয়সকলৰ দ্বাৰা সংবিধান প্ৰস্তুত কৰাৰ প্ৰস্তাৱ মতিলাল নেহৰুৰ নেতৃত্বত 1828 চনত প্ৰথম গ্ৰহণ কৰা হৈছিল এই প্ৰস্তাৱটোক আমি নেহৰু ৰিপৰ্ট বা স্বৰাজ কনষ্টিটিউশ্যন নামে জানো এন ৰয়ে 1934ত 1934 চনত সংবিধান সভা গঠনৰ প্ৰথম প্ৰস্তাৱ আগবঢ়াইছিল আমাৰ ভাৰতৰ যিখন কনষ্টিটিউৱেণ্ট এছেম্বলি এইখন গঠন কৰাৰ বাবে প্ৰথম প্ৰস্তাৱ আগবঢ়াইছিল এন ৰয়ে 1934 এন ৰয় ভাৰতীয় কমিউনিষ্ট মুভমেণ্ট সাম্যবাদী আন্দোলনৰ প্ৰতিষ্ঠাপক আৰু ৰেডিকেল ডেমক্ৰেটিকৰ সমৰ্থক আছিল ইয়াৰ পিছত 1935 চনত 1935 ভাৰতীয় জাতীয় কংগ্ৰেছৰ দ্বাৰা সংবিধান সভাৰ গঠনৰ বাবে অফিচিয়েল ডিমাণ্ড আগবঢ়াইছিল 1935 চনত ভাৰতীয় জাতীয় কংগ্ৰেছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এই সমিতিখনে প্ৰথম সংবিধান সভাৰ গঠনৰ বাবে অফিচিয়েল ডিমাণ্ড আগবঢ়াইছিল ইয়াৰ মাজতে ব্ৰিটিছ চৰকাৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 খন প্ৰদান কৰিছিল 1935 চন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টখন ব্ৰিটিছ চৰকাৰে ভাৰতৰ বাবে প্ৰদান কৰিছিল এই আইনখনে ভাৰতীয়সকলক নিৰাশ কৰিছিল যদিও এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 খন সংবিধান ৰচনাৰ এক উৎস হৈ পৰিছিল ইয়াৰ পিছত 1938 1938 চন পণ্ডিত জৱাহৰলাল নেহৰুৱে
ভাৰতীয় জাতীয় কংগ্ৰেছ অৰ্থাৎ INCৰ দ্বাৰা ঘোষণা কৰিছিল যে স্বাধীন ভাৰতৰ সংবিধান সভা যি সভাক প্ৰাপ্তবয়স্ক লোকে নিজে নিৰ্বাচন কৰিব আৰু এই সভাত কোনো আউটসাইডাৰ বা বাহিৰৰ মানুহ হস্তক্ষেপ নাথাকিব। 1938 চনত পণ্ডিত জৱাহৰলাল নেহৰুৱে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছৰ দ্বাৰা এই ঘোষণা কৰিছিল। সংবিধান সভাখন গঠন হ'লে ইয়াত কেৱল ভাৰতীয় প্ৰাপ্তবয়স্ক লোকেহে নিৰ্বাচন কৰিব পাৰিব। প্ৰথমে ব্ৰিটিছ চৰকাৰে সংবিধানৰ বিৰোধিতা কৰিছিল যদিও ছেকেণ্ড ৱৰ্ল্ড ৱাৰ দ্বিতীয় বিশ্বযুদ্ধ আৰু ব্ৰিটেইনত নতুন চৰকাৰৰ গঠনৰ ফলত 1940 চনত ব্ৰিটিছ চৰকাৰে সংবিধান সভা গঠনৰ স্বীকাৰ কৰিছিল। এতিয়া হওক কনষ্টিটিউৱেণ্ট এছেম্বলি সংবিধান সভাৰ গঠন প্ৰক্ৰিয়া। 8 আগষ্ট 1940 8 আগষ্ট 1940 চনত ব্ৰিটিছ ভাইচৰয় লৰ্ড লিনলিথগোৱে ব্ৰিটিছ সংসদৰ ফালৰ পৰা আগষ্ট অফাৰ নামৰ এক প্ৰস্তাৱ প্ৰদান কৰিছিল। এই প্ৰস্তাৱত উল্লেখ আছিল যে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ভাৰতীয় সংবিধানৰ প্ৰস্তুতৰ বাবে এখন সংবিধান সভাৰ স্থাপন কৰা হ'ব। এই প্ৰস্তাৱটো আগষ্ট অফাৰ প্ৰস্তাৱটো আনিছিল লৰ্ড লিনলিথগো। এই প্ৰস্তাৱ অনুসৰি 1942 চনত 1942 ব্ৰিটিছ চৰকাৰে ছাৰ ষ্টেফৰ্ড ক্ৰিপছৰ নেতৃত্বত ক্ৰিপছ মিছন এখন ভাৰতলৈ আনিছিল। ক্ৰিপছ মিছন ছাৰ ষ্টেফৰ্ড ক্ৰিপছে আনিছিল ক্ৰিপছৰ নেতৃত্বত 1942। কিন্তু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু মুছলিম লীগ দুয়োটা সংগঠনে এই প্ৰস্তাৱক গ্ৰহণ কৰা নাছিল। আনফালে ব্ৰিটিছ চৰকাৰে প্ৰদান কৰা ডমিনিয়ন ষ্টেট অৰ্থাৎ উপনিৱেশিক শাসন প্ৰণালীক ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অৰ্থাৎ ভাৰতীয় জাতীয় কংগ্ৰেছে সমৰ্থন কৰা নাছিল যদিও মুছলিম লীগে দুখন অট'নমাছ ষ্টেট আৰু দুখন সংবিধান সভাৰ গঠনৰ দাবী কৰিছিল। সেই পৰিণামত ক্ৰিপছ মিছন ভাৰতত সফল নহয়। ইয়াৰ পিছত 1946 চনত ব্ৰিটিছ চৰকাৰে কেবিনেট সদস্যৰ আন এক মণ্ডল ভাৰতলৈ পঠাইছিল, যাক কেবিনেট মিছন প্লেন 1946 নামেৰে জনা যায়। এই কেবিনেট মিছন প্লেন 1946 যিখন আইন আনিছিলে তাত 3জন সদস্য আছিল। মুখ্যতঃ প্ৰথম আছিলে লৰ্ড পেথিক লৰেন্স, দ্বিতীয়তে ষ্টেফৰ্ড ক্ৰিপছ আৰু A.V. আলেকজেণ্ডাৰ। এই কেবিনেট মিছন প্লেন 1946ৰ জৰিয়তে ভাৰতীয় সংবিধানৰ বুনিয়াদ তৈয়াৰ কৰা হৈছিল আৰু ইয়াকে সংবিধান সভা অৰ্থাৎ কনষ্টিটিউৱেণ্ট এছেম্বলি নামে জনা যায়। এই মিছন অনুসৰি প্ৰত্যেক প্ৰদেশ বা ৰাজ্যৰ জনসংখ্যাৰ অনুপাতত সংবিধান সভাৰ চিট প্ৰদান কৰা হ'ব। প্ৰায় 10 লাখ জনসংখ্যা অনুসৰি এখন চিট ৰখা হৈছিল। সংবিধান সভাৰ মুঠ 389খন চিট আছিল আৰু ইয়াৰে 296খন চিট ব্ৰিটিছ ইণ্ডিয়াৰ বাবে আৰু 93খন চিট প্ৰিন্সলি ষ্টেট অৰ্থাৎ ৰাজকীয় ৰাজ্যৰ বাবে ৰখা হৈছিল। সংবিধান সভাৰ বাবে 1946 চনৰ জুলাই-আগষ্ট মাহত ব্ৰিটিছ চৰকাৰে 296খন চিটৰ বাবে নিৰ্বাচন কৰা হৈছিল অৰ্থাৎ নিৰ্বাচন পাতিছিল। এই 296খন চিটৰ ভিতৰত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছে 208খন আৰু মুছলিম লীগে 73খন চিট লাভ কৰে আৰু বাকী 15খন চিট স্বাধীন নেতাসকলে লাভ কৰিছিল। কিন্তু সংবিধান সভাৰ সদস্যসকলক ডাইৰেক্ট বা প্ৰত্যক্ষভাৱে ভাৰতীয়সকলৰ দ্বাৰা নিৰ্বাচিত হোৱা নাছিল যদিও প্ৰতিবন্ধিত বয়স্ক মতাধিকাৰ অৰ্থাৎ ৰেষ্ট্ৰিক্টেড এডাল্ট ফ্ৰেঞ্চাইজৰ মাধ্যমত সংবিধান সভাত সমাজৰ প্ৰত্যেক বৰ্গৰ ব্যক্তি জড়িত আছিল, যেনে হিন্দু, মুছলিম, শিখ, পাৰ্চী, এংলো ইণ্ডিয়ানছ, খ্ৰীষ্টিয়ান, ST/SC, বেকৱাৰ্ড ক্লাছ আৰু এইসমূহ বৰ্গৰ লগত জড়িত 15জন মহিলাও আছিল। আৰু এনেধৰণে বহু অসুবিধাৰ ফলত শেষত সংবিধান সভাৰ গঠন হৈছিল। ইয়াৰ পিছত কনষ্টিটিউৱেণ্ট এছেম্বলিৰ প্ৰথম বৈঠক, ইয়াৰ গুৰুত্ব, সদস্য, ড্ৰাফটিং কমিটিৰ গঠন প্ৰক্ৰিয়া আমি সকলোৱে ছেকেণ্ড পাৰ্টত জানিম।
ছেকেণ্ড পাৰ্টৰ দ্বিতীয় অধ্যায়ত আমি সম্পূৰ্ণ সংবিধান প্ৰস্তুত বা নিৰ্মাণৰ বিষয়ে সমাপ্ত কৰিবলৈ চেষ্টা কৰিম অহা এদিন বা দুদিনৰ ভিতৰত আপোনালোকৰ আগত ছেকেণ্ড পাৰ্টটো আপলোড দিম আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ অনুগ্ৰহ কৰি যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ ধন্যবাদ জ্ঞাপন কৰি এই সংবিধান প্ৰস্তুতৰ ফাৰ্ষ্ট পাৰ্টটো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ